নিশ্চয়কৈ গহপুৰ মহকুমা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ উদ্যোগত অৱস্থান ধৰ্মগত কাৰ্যসূচী ৰূপায়ণ কৰিছে গহপুৰৰ মহকুমা অধিপতি কাৰ্যালয়ৰ চৌহদত তেওঁলোকৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ বাবে এই তেওঁলোকে যি তেওঁলোকৰ পদক্ষেপ ইয়াক গ্ৰহণ কৰিছে মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত তেওঁলোকে বিভিন্ন চৰকাৰ বিৰোধী শ্ল শ্লোগান দিছে কাৰণ এটাই যে তেওঁলোকৰ বিভিন্ন সমস্যা আছে সেই সমস্যাসমূহ কিন্তু সমাধান হোৱা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেদৰে তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ম আমাৰ সংগ্ৰাম চলিছে হয় অনুসূচিত জাতিৰ যিসকল অধ্যুষিত এলেকাত আমাৰ বিল ঘাটসমূহ আছে এই বিল ঘাটসমূহ এম এছ চি হয় বুলি দাবী উত্থাপন কৰি আহিছে এই ক্ষেত্ৰত আজি অনুসূচিত জাতি ছাত্ৰ সন্থাই গহপুৰ মহকুমাই এটা অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাতত লোৱা হৈছে আৰু এই বিষয়টো আমি অসম চৰকাৰ মীন মন্ত্ৰী আৰু লগতে সন্মানীয় বিধায়ক উৎপল বৰা আৰু লগতে বিশ্বনাথ জিলা প্ৰশাসন গহপুৰ গহপুৰ প্ৰশাসনক আমি দাবী উত্থাপন কৰিছোঁ যে আমাৰ যিসমূহ সম্পদ বিল ঘাটসমূহ আমাক ঘূৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে কিয়নো জাতিগত মাজত এটা সংঘৰ্ষ সংঘৰ্ষ হোৱা এটা আশংকা হৈ পৰিছে এই ক্ষেত্ৰত আজি আমি শৃংখলাবদ্ধভাৱে প্ৰশাসনক দাবী উখাপন কৰিছোঁ অনদি পলমে আমাৰ যিসমূহ প্ৰাপ্য অধিকাৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে দেখা পোৱা গৈছে যে সন্মানীয় বিধায়কগৰাকীয়ে আজিকো প্ৰতি কোনো গুৰুত্ব প্ৰদান কৰা নাই গহপূৰ্ব অসমৰ সন্মানীয় বিধায়ক উৎপল বৰাদেৱক আমি স্মাক পত্ৰ প্ৰদান কৰিছিলোঁ গহপূৰ্ব অসমীয়া প্ৰশাসনক আমি স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ যে আমাৰ জাতিটোৰ যি সমস্যা আছে সমস্যাখিনি সমাধান কৰি দিয়াৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব ভূমিকা পালন পালন কৰিব লাগে আজি চাওক আজি বিশ দিন অতিক্ৰম কৰিলে কিন্তু জিলা প্ৰশাসন আৰু গহপুৰ সন্মানীয় বিধায়কগৰাকীয়ে আজি কোনো গুৰুত্ব প্ৰদান নকৰিলে গহপুৰ সমষ্টিত অনুসূচিত জাতি প্ৰায় চল্লিছৰ পৰা পঞ্চল্লিছ হাজাৰ ভোটাৰ্ছ আছে আজি সেই ভোটাৰ এজন জনপ্ৰতিনিধি জিকোৱাৰ ক্ষেত্ৰত অনুসূচিত জাতিৰ লোকসকলে নিৰ্ণায়ক ভূমিকা প্ৰদান কৰি আহিছে আজি অনুসূচিত জাতি লোকসকলৰ ভোট ভোট লৈ এজন জনপ্ৰতিনিধি হৈ অনুসূচিত জাতিৰ হকে তেওঁ এষাৰো মাত মতা নাই বৰঞ্চ তেওঁ ৰাজনীতি কৰিছে কিন্তু অনুসূচিত জাতিৰ ছাত্ৰ সন্থাই আৰু গহপুৰ মহকুমাৰ যি অনুসূচিত জাতিৰ ৰাইজসকল আছে এই নেতাগৰাকীকপৰা আমি যিখিনি আশা কৰিছিলোঁ এই আশা আশাৰ আমাৰ এতিয়া ক্ষীণ হৈ পৰিছে এই ক্ষেত্ৰত আমি এটা কথা আজি আমাৰ এই ধৰ্মঘ ধৰ্মঘটস্থলীৰ পৰা আমি এটা কথা প্ৰশাসনক আৰু চৰকাৰক দাবী উখাপন কৰিছোঁ আৰু লগতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি হস্তক্ষেপ বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ নেতাক আমি কোনো পৰ্যায় বিশ্বাসত ল'ব নোৱাৰোঁ যিগৰাকী নেতাই অনুসূচিত জাতিৰ হকে এবাৰো মাত মতা নাই অনুসূচিত জাতিৰ অধ্যক্ষিত এলেকাত যিসমূহ উন্নয়নমূলক ৰাস্তা ঘাটৰ পৰা ধৰি লোৱা যিখিনি সমস্যা আছে সমস্যাখিনি গুৰুত্ব দিব লাগে তেওঁ কিন্তু গুৰুত্ব দিয়া নাই এই ক্ষেত্ৰত বৰঞ্চ অনুসূচিত জাতি প্ৰতাৰণাহে কৰি আহিছে এই ক্ষেত্ৰত আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ অনাগত দিনত আমাৰ যি উন্নয়নমূলক আঁচনি আৰু বিলঘাটসমূহ বিল ঘাটসমূহ যদি আমাক চঞ্জাই দিয়াৰ ব্যৱস্থা নকৰে তেন্তে হ'লে পঞ্চায়ত নিৰ্বাচন হওক বা বিধানসভা নিৰ্বাচনত আমি কিন্তু বিজেপিৰ বিৰুদ্ধে কিন্তু ভোট প্ৰদান নকৰিবৰ কাৰণে আমি ৰাইজক আহ্বান জনাম আমি বিবেক ভোট প্ৰদান কৰিবৰ কাৰণে আমি আহ্বান জনাম এই কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ তাৎক্ষণিকভাৱে যদি আমাৰ সম্পত্তি সম্পদটো যদি ৰক্ষা কৰাৰ ব্যৱস্থা নকৰে জিলা প্ৰশাসনক বা বিভাগীয় কৰ্তৃপক্ষই অনাগত দিনত কিন্তু আন্দো আন্দোলন ভয়ংকৰ হ'ব এই কথা কিন্তু স্পষ্টভাষা আমি দাবী উখাপন কৰিছোঁ এতিয়া তেওঁলোকে যি প্ৰতিবাদী কাৰ্যসূচী অৱস্থান ধৰ্মত কাৰ্যসূচী ৰূপায়ণ কৰি থকা পৰিলক্ষিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান আজি যিহেতু অৱস্থান ধৰ্মত কাৰ্যসূচী ৰূপায়ণ কৰিছে কি ক'ব আজিৰ দিনটোত যি ধৰ্মপক্ষ ৰূপায়ণ কৰিছে বহুত আনন্দিত হৈছোঁ গোটেই ৰাইজ ওলাই আহিছে নিজৰ নিজৰ জাতিটোৰ কাৰণে চৰকাৰক মই এনেই অনুৰোধ জনাইছোঁ আৰু যিমান যিমান অসুবিধা আছে চৰকাৰে যে তাত সমস্যাবিলাক আমাৰ সমস্যাবিলাক সমাধান কৰিব লাগে তাকে মই সেই দাবী জনাইছোঁ গতিকে বা বিল ঘাট মাছ মাৰিব পৰা নাই এম এছ চি ৰাইজে আমাৰ নাও জাল নাও জাল বন্দী কৰি ৰাখিছে কাটি পেলাইছে জাল জাল কাটিছে তাৰ কাৰণে আমি অনুসূচিত জাতি জাগৃত হ'ব লাগিব নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান খুব চমুকৈ সমস্যাসমূহ কেনেকুৱা ধৰণৰ চাওক আমাৰ প্ৰশাসন আৰু চৰকাৰী পক্ষই আমাক গমেৰি কৈৱৰ্ত কুঁৱা ফিচাৰী ছ'চাইটিক এখন বিল দিছিলে গৰ্মেদী বিশ্বনাথ জিলা অন্তৰ্গত যিমানসমূহ বিল আছে সেই বিলসমূহ গৰ্মেৰি কৈৱৰ্ত কুঁৱা ফিচাৰী ছ'চাইটিক আগন্তুক সাত বছৰৰ কাৰণে দিছিল কিন্তু দিয়া স্বত্তেও প্ৰশাসনে কি কৰিছে আমাৰ যি মিচিং অট'নমাছ কাউঞ্চিল নামৰ মিচিং জনগোষ্ঠীৰ যিটো অনুষ্ঠান আছে সেই অনুষ্ঠানটোৱে তেওঁলোকৰ বুলি দাবী কৰিছে দাবী কৰা স্বত্তে আমাৰ যিসমূহ আমাৰ এক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই বিশৃংখল পৰিস্থিতি নোহোৱাৰ পৰিপ্ৰেক্ষিতত আমাৰ গভিনী কৈবৰ্য কুঁৱা ফিচাৰী ছচাইটিয়ে মাছ মাৰিবলৈ বন্ধ কৰিলে আমাৰ মাছমৰীয়াস মাছমৰীয়াসকলক বন্ধ কৰা স্বত্তে সেই বিষয়টো আমি প্ৰশাসন গহপুৰ প্ৰশাসন লগতে বিশ্বনাথ প্ৰশাসনক জনাইছোঁ যদিও আজি ক'ৰবাত কিন্তু বিশ্বনাথ প্ৰশাসনেই হওক গহপুৰত বিধায়ক মহোদয়ে হওক বা আমাৰ গহপুৰ প্ৰশাসনে কোনো ধৰণৰ কিন্তু শৃংখলা সু শৃংখলাবদ্ধ কৰি দিয়া পৰিৱেশিত হোৱা নাই নাই হয় সেইবাবে আচলতে এনেদৰে তেওঁলোকে অৱস্থান ধৰ্মগত কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে